राज्य कोविडर तृतीय ढौर आशंकार मजते आन एट भयंकर खबर विगत तीनटा माह राज्य कोविडत मृत्यु 631 जन व्यक्ति विगत तीनटा माह कोविडत आक्रांत हो मृत्यु हुआ 72 शतांश लोक ला ना कोविड भैक्सिन अर्थात 631 जनर भर 451 जने ला ना कोविड भैक्सिन 72% ভ্যাকসিন নলওয়া ব্যক্তির মৃত্যু হয়েছে মই অকল জিএমসি এইচর কথা খুঁজিছে মই জিএমসি এইচর কথাই নহয় মই রাজ্যখনৰ কথাই আপনার জনাব বিচাৰিছো যোৱা 10 আগষ্টৰ পৰা 10 নৱেম্বৰলৈ এইখিনি সময়ৰ ভিতর 3 মাহ এই 3 মাহৰ ভিতৰত গোটেই রাজ্যখনত কোভিডত মৃত্যু হৈছে 631 জন ব্যক্তি 631 জন ব্যক্তির 451 জন ব্যক্তিয়ে ভ্যাকসিন লওয়া নাই আর তার ভিতরতে মৃত্যু হওয়া সকলের ভিতর 89 জন ব্যক্তিয়ে এপালি ভ্যাকসিন লৈছে আর 91 জন ব্যক্তিয়ে দুপালি ভ্যাকসিন লৈছে কিন্তু তেওঁলোকর গোটে ডেথ অডিটটো আমি করছো মৃত্যুর কারণ তো তাত দেখিছো যথেষ্ট সকল কোমরবিডিটি আছে তার মানে তেখেতসকলৰ ভ্যাকসিন লওয়া ব্যক্তি মৃত্যু হয়েছে কিন্তু তেখেতসকলৰ অন্যান্য বহু রোগ তেখেতসকলৰ গাত আছে কেবল গুৱাহাটী চিকিৎসা মহাবিদ্যালয়তে বিগত তিনিটা মাহত কোভিডত আক্রান্ত হৈ মৃত্যু হৈছে 322 জনৰ ইয়াৰে 227 জনে ভ্যাকসিন নলওয়া ব্যক্তি এই মন্তব্য করলে জিএমচিএইচৰ অধীক্ষক ডক্টৰ অভিজিৎ শর্মাই 3 মাহৰ ষ্টেটিষ্টিক্স আমি ওলাইছোঁ কি পেচেণ্টছ যোনে ভেকচিন লোৱা নাছিল 322 পেচেণ্টছ যোন আমাৰ হস্পিটেলত 200 বেডত এক্সপায়াৰ কৰিছিল তাৰ ভিতৰত 71.4% পেচেণ্টে ভেকচিনেটেড নাছিল চ' ডেটছ এ হিউজ এমাউণ্ট সেইকাৰণে আমি এতিয়া কৈ আছোঁ কি পেচেণ্ট শ্বুড গেট ডেমচেল ভেকচিনেটেড ভেকচিন ল'লে কোভিডটো যদিও হয় ৰিস্ক ফেক্টৰ ইনভল্ভ ইজ ভেরি লেস বহুত কম হয় আৰু সার্ভাইভেল টু বহুত হাই থাকে কোভিড মহামারীর বিরুদ্ধে ভ্যাকসিনে এটা আটাইতকৈ শক্তিশালী সুরক্ষা কবচ সেয়ে রাজ্যের সকলকে কোভিড ভ্যাকসিন লবলে আহ্বান জানালে স্বাস্থ্যমন্ত্রী কেশব মহন্তই রাজ্যবাসীক অনুরোধ করব বিচাৰো যে ভ্যাকসিন হৈছে আমাৰ সুরক্ষা কবচ গতিকে এই সুরক্ষা কবচ যাতে সকলোৱে গ্রহণ করে অন্যথা আমি কোভিড-19ৰ লগত যুঁজ দিয়াটো সহজ নহ'ব ইফালে স্বাস্থ্য বিভাগৰ তৰফৰ পৰা 22 নৱেম্বৰৰ পৰা 29 নৱেম্বৰলৈ ৰাজ্যত আৰম্ভ হ'ব বিশেষ ভেকচিনেশ্যন অভিযান ৰাজ্যৰ 42,000 ভোটদান কেন্দ্ৰত মুখ্যমন্ত্ৰী মন্ত্ৰী বিধায়কসকল উপস্থিত থাকি ৰাজ্যক কোভিড ভেকচিন ল'বৰ বাবে প্ৰোৎসাহন দিব আৰু 29 নৱেম্বৰৰ ভিতৰত অসমত সকলো লোকে লাভ কৰিব কোভিড ভেকচিনৰ প্ৰথমটো ড'জ 2022ৰ ফেব্ৰুৱাৰীৰ ভিতৰত অসমত কোভিড ভেকচিনেশ্যন অভিযানে সকলোকে সামৰি লোৱাৰ আশা কৰিছে স্বাস্থ্য বিভাগে ফার্স্ট ডোজ যেটো ভ্যাকসিনেশন সেইটো আমি এই মাহত সম্পূর্ণ করব খুঁজছো স্বাস্থ্য বিভাগে অহা 25 বা 26 তারিখলৈকে ভ্যাকসিন দিব তারপর আশা ওয়ার্কার আর অঙ্গনবাদী কর্মী তেখেতসকল এখন সার্টিফিকেট দিব যে মোর গাঁৱত সম্পূর্ণ ভ্যাকসিন হৈ গল সেই সার্টিফিকেটখনৰ সত্যাসত্যতা নিরূপণের বাবে মুখ্যমন্ত্রীর পৰা মুখ্য সচিবলৈকে এসপ্তাহ আমি একো একোটা পুলিং ষ্টেচনত থাকিম আৰু প্ৰত্যেক ঘৰে ঘৰে গৈ আমি খবৰ ল'ম যে আপোনালোকৰ ভেকচিন হ'ল নে নাই 42,000 গেজেটেড অফিচাৰ আৰু টিচাৰ আৰু প্ৰফেচাৰ শিক্ষক কলেজৰ টিচাৰ এই কামত আমি সময় লাগি পৰিম গুণোৎসৱৰ আৰ্হিত নৱেম্বৰ মাহত আমি প্ৰথম ড'জ টীকাকৰণৰ সামৰণি মাৰিব খুজিছোঁ যদি প্ৰথম ড'জটো নৱেম্বৰত সামৰণি হয় তেতিয়া নৱেম্বৰৰ লগত 3 মাহ যোগ কৰি দিলে ফেব্ৰুৱাৰী দ্বিতীয় ড'জ সামৰণি হ'ব ইফালে দেশৰ অন্যান্য প্ৰান্তত বিপদজনক হৈ উঠা জিকা ভাইৰাছক লৈ এতিয়া অসমত বিশেষ সতৰ্কতা গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলত জিকা ভাইৰাছৰ বাবে এটা বিশেষ চিকিৎসা দল সাজু কৰা হৈছে বুলি মন্তব্য কৰিলে কেশৱ মহন্তই
অসমত এতিয়ালৈকে জিকা ভাইরাসত কোনো লোক আক্রান্ত হোৱা নাই যদিও সাবধানতামূলক সকলোবোৰ ব্যৱস্থা গ্ৰহণ কৰি স্বাস্থ্য বিভাগ সাজু হৈ আছে বুলি মন্তব্য কৰিলে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। এডিছ এজিপ্টাই নামৰ যিটো মহ, এই মহে ইয়াৰ সংক্ৰমণ কৰে, বিয়পায়। আৰু ভাৰতবৰ্ষতো আমি দেখিছোঁ যে প্ৰথম কেৰালাত দেখিছোঁ, তাৰপিছত এতিয়া কৰ্ণাটকত দেখিছোঁ, আৰু তাৰপিছত এতিয়া UPটো হৈছে। কিন্তু অসমত এতিয়ালৈকে এই ভাইৰাছটো অহা নাই। কিন্তু আমি এই ক্ষেত্ৰত সষ্টম হৈ আছোঁ। কেমেৰা পাৰ্চন জিতু বৰুৱাৰ সৈতে বিকাশ শৰ্মা, নিউজ লাইভ, গুৱাহাটী।